বিধানসভা মানে তর্ক বিতর্ক বাদ প্রতিবাদ বুঝাই স্যার এখেতে নাই নাই রিপ্লাইটো যাতে অধ্যক্ষ মহোদয়, কিন্তু তার মাজতে আছে বিধায়কর দুঃখ, দুঃখেরে কইছো যে কেবল বিরোধী বিধায়ক হওয়ার কারণে মন্ত্রী নিজে কইছে তেওঁৰ আজি ভাল মুড, মই এখানে খুব ভাল মুডত আজি উত্তর দিছো কারণ এইবিলাক সব হব, বিরোধীয়ে কইছে বিধানসভাত কেঁচুয়া নিচুকাইছে মন্ত্রী, এখনো হান্ড্রেড হস্পিটাল নাই, দক্ষিণ কামরূপ অলপ মরম করক, মঙ্গলবারের দিনটুত বিধানসভার পার্শ্ব জ্যোতি, প্রথমে শুনক বিধায়কর কি দুঃখ, বিধানসভাত বিরোধী বিধায়ক জাকির হুসেন সিকদারর দুঃখ, আজিলৈকে তেওঁৰ সমষ্টিত মুকলি হোৱা নাই আদৰ্শ চিকিৎসালয়খন, বিধানসভাত তেওঁৰ প্ৰশ্ন, বিরোধী বিধায়ক বাবে তেওঁ বঞ্চিত হৈছে নেকি, আজি ডেৰ বছৰ ধৰি মাননীয় মন্ত্রী ডাঙরিয়ার পিছে পিছে ঘুরি ঘুরি এটা কথা অলপ বুঝিবলৈ হয়তো অধ্যক্ষ ডাঙরিয়া কৈছো, দুখেরে কৈছো যে কেবল বিরোধী বিধায়ক হওয়ার কারণে ভক্তদেৱ আদৰ্শ চিকিৎসালয়খন মুকলি কৰা হোৱা নাই নেকি, এনেকুৱা কথাবিলাক আজিৰ তাৰিখত প্ৰশ্ন উত্থাপন হৈছে। এইবাৰ মন্ত্ৰীৰ চালেবেৰে কব উত্তৰ, বিধানসভাত চালেবেৰে কবাই দজনে দজনে বিভাগৰ উত্তৰ দিছে সংসদীয় পৰিক্ৰমা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, সদনত এই অভিযোগ বিৰোধী বিধায়ক জাকিৰ হুছেইন চিকদাৰৰে, লগে লগে সদনত মন্ত্ৰীৰ প্ৰত্যুত্তৰ, বিধায়ক হল বুলিয়ে সদনত যা তা কথা কব নালাগে, চালেবেৰে কব শব্দটো প্ৰত্যাহাৰ কৰিব লাগে, তৎমুহূৰ্ততে বিধায়ক আব্দুল খালেকেও থিয় হৈ যা তা শব্দটো প্ৰত্যাহাৰ কৰাৰ দাবী তুলিলে, মন্ত্ৰী ডাঙৰীয়া যিমানখিনি কথা মোক বুজাইছে চালেবেৰে কবাই যিমানখিনি কথা বুজাইছে মোক অমুক অমুক লাগে এই কথাখিনিত মই সন্তুষ্ট নহয়, অধ্যক্ষ মহোদয় প্ৰথমতে এই শব্দটো এক্সপ্ৰেছ কৰিব লাগে যে আমি বিধায়কসকলে কথা কোৱাৰ অধিকাৰ আমাৰ সকলোৰে আছে, অধিকাৰ থাকিল বুলিয়ে আমি যে যাতা কথা কম সেইটো কথা নহয়, স্যার সালেবেরেটো এক্সপ্যান্ড কৰিছে যাতা শব্দটো এক্সপ্যান্ড হ'ব লাগে, স্যার যাতাটো এক্সপ্যান্ড হ'ব লাগে, অধ্যক্ষ অধ্যক্ষ তাৰ পিছত বিধানসভাত ওলাল গুৰু শিষ্যৰ প্ৰসংগ, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক লক্ষ্য কৰি বিধায়ক আব্দুল খালেকৰ কটাক্ষ, আপুনি আমাৰ গুৰু, আমি আপোনাকে অনুসৰণ কৰিছো, বিৰোধী থাকোঁতে আপুনি যি ধৰণে কৰিছে, মন্ত্ৰী চন্দ্ৰমোহনৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া, শিষ্য হলে গুৰুৰ কথা শুনিব লাগিব, নহলে এনে শিষ্য থাকি লাভ নাই, অধ্যক্ষ মহোদয় তেনেকে ক'লে বহুত কথাই ক'ব লাগিব, গুৰু হলে গুৰুৰ কথা শুনিব লাগে, এনেকুৱা শিষ্যটো থাকি লাভ নাই নহয় যে গুৰু বিৰোধিতা কৰা, মন্ত্ৰীৰ ভাল মুড চলি আছিল বিধানসভাৰ প্ৰশ্নোত্তৰ কাল, বিৰোধীৰ বিভিন্ন আক্ৰমণৰ মাজতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কলে আজি মোৰ মুড ভাল, সেইবাবে ভাল ভাল উত্তৰ দি আছো, মানে এজ চুন এজ পচিবল এইটো হৈ যাব আৰু আপোনাৰ কনচাৰ্ণ যিটো সেইটো আমি এপ্ৰিচিয়েট কৰিছোঁ আৰু মই সেইকাৰণে খুব ভাল মুডত আজি উত্তৰ দিছোঁগৈ কাৰণ এইবিলাক সব হ'ব, সেইকাৰণে ভাল মুডত উত্তৰ দি আছোঁ। তাৰ মাজতে ৰেকিবুদ্দিনে ক'লে বিধানসভাত কেঁচুৱাহে নিচুকাইছে মন্ত্ৰী, মন্ত্ৰীৰ প্ৰশ্নৰ উত্তৰক লৈ সন্তুষ্ট নহয় বিৰোধী বিধায়ক ৰেকিবুদ্দিন আহমেদ, বিধানসভাত আহমেদৰ আক্ষেপ, কেঁচুৱাক নিচুকোৱাৰ দৰে মোক মন্ত্ৰীয়ে উত্তৰ দিছে, বাবা নাকান্দিবি চকলেট এটা খা, মাননীয় অধ্যক্ষ মহোদয় মোক যিটো উত্তৰ দিয়া হৈছে এটা কেঁচুৱা যেতিয়া কান্দে তাৰপিছত মাকে কয় বাবা অ না না নাকান্দিবি বাবা ল চকলেট এটা খা খা চকলেট খা চুমা খাই দিয়ে, এনেকুৱাই অধ্যক্ষ মহোদয় মোৰ উত্তৰটো দিয়া হৈছে, আপুনি কৈছে কেঁচুৱাৰ লগত মৰম কৰা নিচিনা, মইতো সেইটো আপোনাক এলাউ কৰিলোঁ কেলে, অলপ হাঁহি চাহিও থাকিব লাগিব ন, হাঁহি হাস্যৰস থাকিব লাগিব, তেখেতেও কেতিয়াবা হাস্যৰস কৰে, প্লিজ প্লিজ নালাগে, মোক বেয়া পোৱা মানুহ বহুত আছে, লওক ৰেকিবুদ্দিনৰ কথাখনি অধ্যক্ষই হাঁহি হাঁহি ক'লে লাগে লাগে মাজে মাজে হাস্যৰস, আপুনি কৈছে কেঁচুৱাৰ লগত মৰম কৰা নিচিনা।